ভেদি পদ্মই কৈ আছে তাৰ শ্যাম দশ দল তাৰ কণিকাত আছে জলৰ মণ্ডল এৰাম যেতিখনে উচ্চ জল একত্ৰিত হৈ জল বহি সংযোগত বায়ু উপজয় বায়ু বলি জল একথাকে শুৱে যদি উঠে চলে সিটোৰ পয়সন্তী চক্ৰ ভেদি পয়সন্তীৰ মধ্য আছে সূৰ্যৰ মণ্ডল ৰক্তবৰ্ণ পদ্ম যেতি দুই ৰজদল এৰাম তাৰ কণিকাক পায় বায়ু বনি জলে তিনি মিলি বুট বুট হৈ ব্যৰ্থ চলে যি গোট বৈ হৰি চক্ৰ আছে কণ্ঠমূলে পদ্মগোট পাশ কায় দুয়ো হস্ত দলে ৰাজহংস দিশ যেন পংকজ দুৱাল তাৰ মধ্যে আছে ব্যাপী চন্দৰ মণ্ডল বৈখৰিক ভেদি চায় চন্দৰ মণ্ডল জল বুট বুট ভৈৰে টিবিনিত ৰাম সেই বুট বুট চালে ভাগ ভৈলা পুনতি ভাগ আশয় যাবে ভৈলা তিনি গুণ ৰাম সেই তিনি ভাগৰ যাহাৰ জীৱা নাম তমৰি গুৰজ যুজ শত বেদ সাম ৰাম যুজ যে সামে পালে ৰিগে যে সংসাৰে টিবিতি কৈ দিয়া প্ৰবৃত্তি পথে ধৰে ৰাম গুণৰ আশ্ৰয় বেদ ভৈলা গুণময় এতে স্বৰ্গ পলুভিয়া কৰ্মকাণ্ডেব কয় যিটো বুট বুট ব্ৰহ্মই ৰন্ধে বহিৰায় বেদ ভাগিনী গুণ ঈশ্বৰ মাত্ৰ কায় ঠিক গোটে নিবিতি পথ ঈশ্বৰ মত এত বেদ ক্ষীৰো ভাগ বোলে জগতত বুট বুট হুৱে শব্দই উঠে কণ্ঠ যায় শাস্ত্ৰ ব্ৰহ্ম হৈয়ে ব্যাপী পিত লাগ পায় বৰ্ণ ভৈলা ক্ৰমে বেদ হুবয় প্ৰচাৰ পঢ়ে মাত্ৰ বেদৰ অৰ্থ নাজানয় তাৰ ঈশ্বৰ মুখৰ বাণী শত বেদ ছয় সিকাৰণে শব্দ ব্ৰহ্ম জগত ঘোষয় যাক বোলে মুনি তিনি লোকে থাকি জ্ঞান ভূত ভৱিষ্যত যি জানিবা বৰ্তমান এনোৱা মুনিও চিন্তি আত্মা জ্ঞান ধ্যানে তথাপিতো বেদৰ্থ স্বৰূপ নাজানে কৃষ্ণ।